ये भारत जोड़ो यात्रा का यही लक्ष्य था। कन्याकुमारी से हम शुरू हुए, श्रीनगर तक गए, मीडिया में इन्होंने, बीजेपी के लोगों ने हर रोज ये कुछ ना कुछ उल्टा सीधा बोलते हैं, नफरत फैलाते हैं। भारत जोड़ो यात्रा ने पूरे हिंदुस्तान को जोड़ने का काम किया, हर धर्म को, हर जात को, हर भाषा को हमने याद दिलाया कि आप सबसे पहले हिंदुस्तानी हो और आप सबको एक साथ मिलकर मोहब्बत के साथ, इज्जत के साथ रहना है। ये यात्रा का मैसेज था और ये बहुत गहरा मैसेज था, नया मैसेज नहीं था, बहुत पुराना मैसेज है। सदियों से यहाँ पे छत्तीसगढ़ में और बाकी प्रदेशों में लोगों ने ये मैसेज दिया है और यही कांग्रेस पार्टी का और हिंदुस्तान का डीएनए है। हम जोड़ते हैं, वो नफरत फैलाते हैं। हम किसानों के लिए, मजदूरों के लिए, छोटे व्यापारियों के लिए काम करते हैं, वो 2-3 अरबपतियों के लिए काम करते हैं। पूरे देश में ये नफरत फैला रहे हैं। आदिवासियों को नया नाम दे देंगे, एक धर्म को दूसरे धर्म से लड़ा देंगे, एक भाषा को दूसरी भाषा से लड़ा देंगे, एक जात को दूसरी जात से लड़ा देंगे। हमारा काम जोड़ने का है। जहां भी ये नफरत फैलाते हैं, चाहे वो मणिपुर हो, असम हो, कर्नाटक हो, जहां भी ये नफरत फैलाएंगे, कांग्रेस पार्टी के कार्यकर्ता वहां जाकर मोहब्बत फैलाएंगे। बीजेपी को पे, बीजेपी को पे, बीजेपी होशियार, ঠিক কাম আমাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে আমি গাঁৱে গাঁৱে ৰেচন কাৰ্ডৰ জৰিয়তে আমি যি ফ্ৰী চাউল দিওঁ, এই চাউলৰ ক্ষেত্ৰত কিছু এছঅপি বা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ আমাৰ কৰা হৈছে, যে কিছু নিৰ্দেশনা দিয়া হৈছে। কাৰণ বহু সময়ত এই নিৰ্দেশনা নথকা কাৰণে কেতিয়াবা কোন সময়ত তেওঁলোকে লিফটিং কৰে, কোন সময়ত তেওঁলোকে ডিষ্ট্ৰিবিউট কৰে, কেতিয়াবা একেটা মাহতে কনফিউজন কৰি দিয়ে আৰু গোটেই বছৰত ধৰিব নোৱাৰি, যে কেতিয়াবা তেনেকুৱা কনফিউজনৰ কাৰণে কোনোবা মানুহে ডিপ্ৰাইভ হৈ যাব পাৰে, কোনোবা এটা মাহত নাপাবও পাৰে, যে মাহৰ লাষ্টত উঠোৱাটো এই মাহৰ নে আগৰ মাহৰ আছে, তেনেকুৱা হৈ যায়। তেনেকুৱা ধৰণৰ বহু ঘটনা চকুত পৰে বা বিভিন্ন কমপ্লেইনো আহে, আৰু সেইকাৰণে এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ, যে এইটো এই ধৰণে কৰিব লাগিব, সেই ধৰণৰ কথা এটা চিন্তা কৰি এছঅপি এখন দিয়া হৈছে। তাৰ মতে প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে আমাৰ কোঅপাৰেটিভসকলে এফ চি আইৰ পৰা চাউল উঠাব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানলৈ ডেলিভাৰী দিব লাগিব, যে এই মাহৰ চাউলটো 1 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত উঠাব লাগিব আৰু তাক দিবই লাগিব, ৰেচন কাৰ্ডলৈ ডেলিভাৰী কৰিব লাগিব। এক মাহ প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে তেওঁলোকে এই চাউলটো উঠাব এফ চি আইৰ পৰা আৰু তেওঁলোকে গৈ ৰেচন কাৰ্ডৰ দোকানলৈকে পৌঁছাই দিব লাগিব। আৰু ৰেচন কাৰ্ডৰ দোকানে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ সপ্তাহ, এই সপ্তাহটোত বিনামূলীয়া চাউলটো বিতৰণ কৰিব লাগিব, আৰু যিটোক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম, আমি তাক অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম। আমি যেনেকে 10 তাৰিখে অৰুণোদয়ৰ পইচা দিওঁ, বৃদ্ধ পেঞ্চনৰ পইচা দিওঁ, বিধৱা পেঞ্চনৰ পইচা দিওঁ, ঠিক তেনেদৰে 10ৰ পৰা 16 তাৰিখলৈ অন্ন সেৱা সপ্তাহ হিচাপে পালন কৰা হ'ব। আৰু প্ৰতিগৰাকী বিনামূলীয়া চাউলৰ হিতাধিকাৰী, এন এফ এছ এ চাউলৰ হিতাধিকাৰীয়ে তেওঁলোকে গৈ এই 10ৰ পৰা 16 তাৰিখৰ ভিতৰত এই বিনামূলীয়া চাউলখিনি আনিব লাগিব, আৰু তেওঁলোকে গৈ তাৰ পৰা আনি বিভিন্ন ৰেচন কাৰ্ডৰ দোকানৰ পৰা আনিব আৰু যাক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম। গতিকে ইয়াত এটা ফিক্সড ডেটৰ ভিতৰত আনিব লাগিব, আৰু ইয়াত এতিয়ালৈকে 93% আমি পি অ এছ মেচিন, পষ্ট মেচিনৰ দ্বাৰা কৰোঁ, যে পষ্ট মেচিনত কৰবাত য'ত মাত্ৰ 7% অঞ্চলত য'ত ইণ্টাৰনেটৰ কানেকশ্যনৰ অসুবিধা আছে তাত এতিয়া মেনুৱেলি কৰি থকা হৈছে, কিন্তু আমি 100% পষ্ট মেচিনৰ দ্বাৰা কৰিবৰ কাৰণে আগবাঢ়ি গৈ আছোঁ। আৰু আমাৰ লক্ষ্যটো হ'ব যে 100% যাতে পষ্ট মেচিনত হ'ব পাৰে, যাতে বায়োমেট্ৰিক্স বা থাম লগাই পেলাই মানুহে ল'ব পাৰে, কোনো মানে বকাছ বেনিফিচিয়াৰী হ'ব নোৱাৰে এই কথাটো। এতিয়া 93%
सुंदर भावे 93% मानुए बस मेसिन द्वारा इतना चाउल लगे सेवा सप्ताह जरिए 10 तारिखर 16 तारिख अन्न सेवा सप्ताह जरिए गोटेखी चाउल वितरण कर सप्ताह हिसाब से उद्यापन कर सीधान लिया बैंक एकाउंट आई दिन भरते आपनालोकर जीविका सखी बैदे जोगाजोग কি ব্যৱসায় কৰিব সেইটো আপোনালোকে আমাক লিখি দিব লাগিব যি সকল মহিলা আত্মসহায়ক গোটৰ সদস্য আছে তেওঁলোকে হাঁহ কুকুৰাৰ ব্যৱসায় কৰিব নে দোকান দিব নে হিপিনী হ'ব এই কথাবিলাক আপোনালোকে লিখি দিব লাগিব আৰু তাৰ পিছত গ্ৰুপটোত নহয় গ্ৰুপৰ একাউণ্টত গ্ৰুপ যেনেকৈ চলি আছে চলি থাকিব सदस्य সকলৰ বেংক একাউণ্টত আমি 10,000 টকা কৈ আপোনালোকৰ বেংক একাউণ্টত আমি সোমাই দিম তাৰ মানে যিমান মহিলা এতিয়া হাত উঠাইছে সকলোৰে বেংক একাউণ্টত 10,000 টকা কৈ পাব 9,990 টকা আপোনালোকে নিজৰ কামত খৰচ কৰিব আৰু মই গাঁৱত গলে 10 টকা মুখ পিঠা খোৱাৰ কামত খৰচ কৰিব হ'ব প্রথম বছর আপোনালোকে পাব 10,000 টকা তার পিছত যি সকলে আপোনালোকে ভাল কাম করিব এই 10,000 টকা দি তেওলোকক আমি পিছত 25,000 টকার দিয়ার ব্যবস্থা করিম যার 12,500 ব্যাংকর লোন হব 12,500 আপোনালোকক সরকারে একো লোন তো নহয় কোনো সুদ নহুয়া কই দিব তাৰমানে প্ৰথম বছৰ আপোনালোকে 10,000 পাব সেইটো বেংকৰ লগত নহয় ডাইৰেক্টলি আপোনালোকৰ একাউণ্টত পাব ভাল কাম যি সকলে কৰিব পিছৰ বছৰ 25,000 পিছৰ বছৰ বা যেতিয়া আমি ছেকেণ্ড ফেজ আৰম্ভ কৰো 25,000 টকা পাব তাৰে 12,500 বেংকৰ লোন হ'ব আৰু 12,500 চৰকাৰে আপোনালোকক যোগান ধৰিব সবৰে বেংক একাউণ্ট আছে নে নাই দুই এদিনৰ ভিতৰতে আপোনালোকৰ লগত জীৱিকা সখী বাইদেউসকলে যোগাযোগ কৰিব আপোনালোকে কি ব্যৱসায় কৰিব সেইটো আপোনালোকে আমাক লিখি দিব লাগিব যি সকল মহিলা আত্মসহায়ক গোটৰ সদস্য আছে তেওঁলোকে হাঁহ কুকুৰাৰ ব্যৱসায় কৰিব নে দোকান দিব নে হিপিনী হ'ব এই কথাবিলাক আপোনালোকে লিখি দিব লাগিব আৰু তাৰ পিছত গ্ৰুপটোত নহয়